2023ত জুনৰ পৰা আগষ্টলৈকে এই ৰাহিসকলৰ হ'ব পাক্কাই লৰা। নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোকক মোৰ চেনেল অসমীয়াত ঘৰুৱা দিহাবাই চন্দ্ৰকলালৈ স্বাগতম জনালোঁ। বন্ধু বান্ধৱীসকল, আজিৰ এই ভিডিঅ'টিত আমি জানিম 2023ৰ জুনৰ পৰা আগষ্টলৈকে কোনকেইটা ভাগ্যশালী ৰাহিসকলৰ পুত্ৰ সন্তানৰ প্ৰাপ্তি হ'ব তাৰ বিষয়ে আজি আমি এই ভিডিঅ'টি জানিম। ঠিক আছে বন্ধু বান্ধৱীসকল, ভিডিঅ'টি আৰম্ভ কৰাৰ আগতে যদি আপোনালোকে মোৰ চেনেললৈ নতুন হয় তেন্তে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি তাৰে ওচৰত থকা ন'টিফিকেশ্যন বেলখন প্ৰেছ কৰি অল কৰি থৈ দিব, যাতে মই আগলৈ এনেকুৱা টপিকত ভিডিঅ' আনিলে আপোনালোকে প্ৰথমতে ন'টিফিকেশ্যন পাই যায়। আৰু যদি আপোনালোকক মোৰ এই ভিডিঅ'টি ভাল লাগে তেন্তে এটা লাইক কৰিব, লগতে বন্ধুবৰ্গলৈ শ্বেয়াৰ কৰিব। ঠিক আছে, তেন্তে আহক এতিয়া আমি ভিডিঅ' আৰম্ভ কৰোঁ। বন্ধু বান্ধৱীসকল, কি হয় যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে, তাৰপিছত কি হয়, গৰ্ভৱতী মহিলাজনৰ ওচৰত থাকি আছে তেওঁৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়, লগতে তেওঁৰ পৰিয়ালবৰ্গজনৰ ওচৰত থাকে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। এনেতে তেওঁলোকে বিভিন্ন ধৰণৰ উপায় কৰি থাকে বা লক্ষণৰ দ্বাৰা জানিব বিচাৰে যে গৰ্ভৱতী মহিলাৰ গৰ্ভত থকা শিশু কি হয়, ল'ৰা হয়নে ছোৱালী হয়। আৰু বন্ধু বান্ধৱীসকল, যেতিয়া এজনী মহিলাই গৰ্ভধাৰণ কৰে তাৰপিছত কি হয়, তেওঁৰ যিটো ৰাশি লগতে তেওঁৰ যিটো হাজবেণ্ডৰ ৰাশি, সেই ৰাশিৰ ওপৰত বিশেষ প্ৰভাৱ পৰে, যাৰ বাবে এজনী গৰ্ভৱতী মহিলাই জানিব বিচাৰে যে তেওঁ আহিব লগা সন্তান কি হ'ব, ল'ৰা হ'বনে ছোৱালী হ'ব। আৰু বন্ধু বান্ধৱীসকল, আজি মই এই ভিডিঅ'টিত জুনৰ পৰা আগষ্টলৈকে কোনকেইটা ৰাশিসকলৰ পুত্ৰ সন্তানৰ প্ৰাপ্তি হ'ব তাৰে বিষয়ে ক'ম। আহক তেন্তে সেই ৰাশিকেইটাৰ বিষয়ে জানি লওঁ। প্ৰথমতে মে, দ্বিতীয়তে বিষ, তৃতীয়তে মিথুন, চতুৰ্থতে কৰ্কট, পঞ্চমতে কন্যা, ষষ্ঠতে মকৰ, সপ্তমতে কুম্ভ, অষ্টমতে মীন। এই আটা ৰাশিসকলৰ হ'ব 2023ৰ জুনৰ পৰা আগষ্টলৈকে পুত্ৰ সন্তানৰ প্ৰাপ্তি। গতিকে বন্ধু বান্ধৱীসকল, এয়া আছিলে 2023ৰ জুনৰ পৰা আগষ্টলৈকে এই ৰাশিসকলৰ হ'ব পুত্ৰ সন্তানৰ প্ৰাপ্তি তাৰে বিষয়ে। যদি আপোনালোকক মোৰ এই ভিডিঅ'টি প্ৰদান কৰি ভাল লাগিছে তেন্তে মোৰ ভিডিঅ'টি লাইক, শ্বেয়াৰ আৰু কমেণ্ট কৰি জনাব। ঠিক আছে, ধন্যবাদ।